অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মানুহ, তেখেতৰ লগতে সাংসদ বিধায়কবৰ্গলৈ আমি নাট্য সমাজৰ তৰফৰ পৰা উষ্ম আদৰণি জনাইছো। কাম সম্পন্ন হ'ল, চতিয়াৰ 30খন বিচনাযুক্ত হস্পিটেল আজি শুভ উদ্বোধন হ'ল, চতিয়াত এখন আউটডোৰ ষ্টেডিয়াম আজি শুভ উদ্বোধন হ'ল, নাট্য ভৱনৰো পুনৰ নিৰ্মাণ হ'ল। ভৱিষ্যতৰ দিনত চতিয়াত এখন ইনডোৰ ষ্টেডিয়াম নিৰ্মাণ কৰাৰ বাবে আমি প্ৰচেষ্টা চলাম আৰু চতিয়াৰ বজাৰ গৃহখিনিকো আমি 2 কোটি টকা খৰচ কৰি সুন্দৰ কৰি নতুনকৈ আমি নিৰ্মাণ কৰিম। অনাগত দিনত চতিয়া থানাক স্বাধীনতা আন্দোলনৰ যি উজ্জ্বলতম বুৰঞ্জী তাক আমি সংৰক্ষণ কৰাৰ বাবে চেষ্টা কৰিম। গোলাগাবৰ সমাধি আমি সকলোকে বিশ্বাসত লৈ আমি তাকো নিৰ্মাণৰ সংৰক্ষণৰ আমি ব্যৱস্থা চতিয়াবাসী ৰাইজে যথেষ্ট শ্ৰদ্ধা আৰু ভক্তি কৰে। তেখেতৰ পৰা বহু আশা কৰিছিলে, তেখেতে যথেষ্ট দিছে, তাৰ কাৰণে এই মুহূৰ্তত তেখেতক আমি কৃতজ্ঞতা জনাইছোঁ। লগতে সভাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মানুহ, তেখেতৰ লগতে সাংসদ বিধায়কবৰ্গলৈ আমি নাট্য সমাজৰ তৰফৰ পৰা উষ্ম আদৰণি জনাইছো। কাম সম্পন্ন হ'ল, চতিয়াৰ 30খন বিচনাযুক্ত হস্পিটেল আজি শুভ উদ্বোধন হ'ল, চতিয়াত এখন আউটডোৰ ষ্টেডিয়াম আজি শুভ উদ্বোধন হ'ল, নাট্য ভৱনৰো পুনৰ নিৰ্মাণ হ'ল। ভৱিষ্যতৰ দিনত চতিয়াত এখন ইনডোৰ ষ্টেডিয়াম নিৰ্মাণ কৰাৰ বাবে আমি প্ৰচেষ্টা চলাম আৰু চতিয়াৰ বজাৰ গৃহখিনিকো আমি 2 কোটি টকা খৰচ কৰি সুন্দৰ কৰি নতুনকৈ আমি নিৰ্মাণ কৰিম। অনাগত দিনত চতিয়া থানাক স্বাধীনতা আন্দোলনৰ যি উজ্জ্বলতম বুৰঞ্জী তাক আমি সংৰক্ষণ কৰাৰ বাবে চেষ্টা কৰিম। গোলাগাবৰ সমাধি আমি সকলোকে বিশ্বাসত লৈ আমি তাকো নিৰ্মাণৰ সংৰক্ষণৰ আমি ব্যৱস্থা চতিয়াবাসী ৰাইজে যথেষ্ট শ্ৰদ্ধা আৰু ভক্তি কৰে। তেখেতৰ পৰা বহু আশা কৰিছিলে, তেখেতে যথেষ্ট দিছে, তাৰ কাৰণে এই মুহূৰ্তত তেখেতক আমি কৃতজ্ঞতা জনাইছো। লগতে সভাৰ বাইদেউ অকণমান